পৰম তাৰকাৰ অদ্ভুত ইচ্ছা, মহাকাশত শাৰীৰিক সংগম কৰাৰ ইচ্ছা পৰ্ণ ষ্টাৰগৰাকীৰ, সহায় বিচাৰিছে ইলন মাস্কৰ। মহাকাশৰ মহাজাগতিক পৰিৱেশত কামুক যৌন সম্পৰ্কত লিপ্ত হোৱাৰ প্ৰথমজন পুৰুষ হ'ব বিচাৰে পৰ্ণ ষ্টাৰ জনি চিন্স, আৰু ইয়াৰ বাবে তেওঁ বিচাৰে কোটিপতি ইলন মাস্কৰ সহায়। বহু সংগ্ৰামৰ অন্তত আমেৰিকাৰ কোটিপতি ইলন মাস্কে টুইটাৰৰ মালিকীস্বত্ব লাভ কৰিছে, কিন্তু তাৰ বহু আগৰে পৰাই তেওঁ স্পেচ এক্সপ্ল'ৰেশ্যন টেকন'লজি কৰ্পৰেশ্যন উৰফে স্পেচ এক্সৰ মালিক। মহাকাশ ভ্ৰমণ আৰু ভ্ৰমণ সুলভ কৰি তোলাৰ লক্ষ্য সংস্থাটোৰ। জনি চিন্সে ইলন মাস্কৰ কোম্পানীৰ সহায়ত মহাকাশলৈ যাব বিচাৰিছে। এখন বাতৰি কাকতত সাক্ষাৎকাৰত নিজৰ আধৰুৱা হৈ থকা এই অদ্ভুত সপোনৰ কথা কয় পৰ্ণ ষ্টাৰগৰাকীয়ে। সাংবাদিকগৰাকীৰ এই প্ৰশ্নৰ উত্তৰত জনিয়ে কয় যে তেওঁ মহাকাশত আৱেগিক যৌন সম্পৰ্ক স্থাপন কৰাৰ প্ৰথমজন পুৰুষ হ'ব বিচাৰে। এইটো বৰ আকৰ্ষণীয় হ'ব। পৰ্ণ ষ্টাৰগৰাকীয়ে নাভাবে যে তেওঁ আগতে এনে কাম কোনোবাই কৰিছে বা কৰিব পাৰে, কিন্তু মহাকাশলৈ যোৱাটো এতিয়া মুখৰ কথা নহয়। তেওঁ তালৈ গৈ পুনৰ শাৰীৰিক সম্পৰ্কত লিপ্ত হ'ব বিচাৰে। ইয়াৰ বাবে আৰ্থিক আৰু কাৰিকৰী সহায়ৰ প্ৰয়োজন, আৰু পৰ্ণ ষ্টাৰগৰাকীয়ে ভাবে যে কোটিপতি তথা স্পেচ এক্স কোম্পানীৰ মালিক ইলন মাস্কে তেওঁক সহায় কৰিব পাৰে। কিন্তু বিজ্ঞানীসকলে মহাকাশত যৌন সম্পৰ্ক স্থাপনৰ পক্ষপাতী নহয়, কাৰণ তাত মধ্যাকৰ্ষণ শক্তি নাই। বিভিন্ন প্ৰকাৰৰ মহাজাগতিক ৰশ্মি আৰু বিদ্যুৎ চুম্বকীয় তৰংগৰ ফলত মহাকাশত কোনোবাই গৰ্ভৱতী হ'লে ভ্ৰণত বিসংগতি দেখা যায়। ইয়াৰ উপৰিও ৰক্ত সঞ্চালন, হাড়ৰ বৃদ্ধি আৰু পেশীৰ কাৰ্যকলাপতো প্ৰভাৱ পেলায়, ফলত মহাকাশচাৰীসকলেও যৌন সম্পৰ্ক স্থাপন কৰাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে।